বন্ধু বান্ধৱীসকল খাবলৈ লৈছোঁ, এইফালে আমাক কৈ দিওঁ। বন্ধু বান্ধৱীসকল আমি খাবলৈ লৈছোঁ। আমাৰ পৰম্পৰা এইটো এইটো জেগা চলি আহিছে, আমাৰ বৰসবাহ জেঠৰ পূৰ্ণিমাহত হয়। গতিকে আজিকালি নাম গুণ গাই পানী তোলা কাম শেষ হয়, এতিয়া নাম প্ৰসংগ শেষ হোৱাৰ পিছত ৰাইজে প্ৰসাদ বিতৰণ কৰিছে। আমি এতিয়া চবেই প্ৰসাদ খাবলৈ খাই আছোঁ আৰু আপোনালোকে চাই থাকক। ৰাতিলৈ আৰু আছে কিবা কিবি দেখুৱাম, আছে আমি ৰাতিলৈ আকৌ দেখুৱাম দেখুৱাম। আৰু কাইলৈহে প্ৰসাদটো আমাৰ বিতৰণ হ'ব, আচল মেইন প্ৰসাদ মিঠৈ চিঠৈ কাইলৈ ৰাতিপুৱা হ'ব, কাইলৈ ৰাতিপুৱা হ'ব। বন্ধু বান্ধৱীসকল, এই অকণমানি ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাব বিচাৰোঁ, আমাৰ ইয়াত বৰসবাহ অকণমান নিয়মবিলাক বেলেগ, সেয়েহে অকণমানি ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাওঁ। ইতিমধ্যে মই সম্পূৰ্ণ নিয়ম নীতিখিনি কেমেৰাত বন্দী কৰি পলি অনন্ত ব্লগ মোৰ ছেকেণ্ড চেনেলত আপলোড কৰিলোঁ। আপোনালোকে যদিহে কোনোবাই চাবলৈ মন কৰে চাবগৈ, আৰু লগতে মোক জনাবলৈ নাপাহৰিব আমাৰ ইয়াৰ নিয়ম নীতিবিলাক কেনেকুৱা লাগিলে। আমাৰ ইয়াত তিনিদিনীয়া কাৰ্যসূচীয়ে পাতে, প্ৰথমৰ পৰা শেষলৈকে কেনেধৰণে পাতিলে পানী তোলা নিয়ম সকলোখিনি ইতিমধ্যে আপলোড হৈ গৈছে, আপোনালোকে চাব। আমাৰ গাঁৱৰ নামঘৰৰ সঁচাকৈ কৈছোঁ বহুতেই বেলেগ। যিসকলে জানিব বিচাৰিছে প্লিজ ইটো চেনেলত চাব, আৰু লগতে এয়া চাওক, সকলোখিনি মা প্ৰসাদ যোগাৰ কৰিছে। আনফালে ইয়াত আমাৰ যিমান ঘৰ মানুহ আছে, টোটেল 200 ঘৰ মানুহ আছে। আমাৰ গাঁৱৰ মানুহবিলাক সঁচাকৈয়ে বহুত শৃংখলাবদ্ধৰে কাম কৰে, সেয়েহে অকণমান আপোনালোকক দেখুৱাইছোঁ, ইটো চেনেলত আৰু ভালকৈ চাবলৈ পাব। এয়া চাওক, সকলোখিনি মা প্ৰসাদ এনেধৰণে ৰাইজৰ সন্মুখতে এনেধৰণে সুন্দৰকৈ সজোৱা হয়, আৰু বহুত কিবাকিবি হয়, মানে বহুতো অনুষ্ঠানো আছিলে। অলপ অলপ কেমেৰাত বন্দী কৰি সিটো চেনেলত মই প্ৰথমৰ পৰা শেষলৈকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত যিহেতু সকলোখিনি দিব পৰা নাযায়, সেয়েহে সম্পূৰ্ণ ব্লগটো আপোনালোকে চাবগৈ মোৰ সিটো চেনেলত। যিহেতু এইটো চেনেলত মই ৰেচিপিহে দিওঁ, সেয়েহে যিসকলে এতিয়াও চোৱা নাই প্লিজ যাওক চাওকগৈ, আৰু লগতে মোক জনাবলৈ নাপাহৰিব কেনে লাগিলে।